नमस्कार सलाम अलैकुम बंधुसकल एतो आमार इनक्यूबेटर पर उलाइसे हाहर पुआली दुई दिन बयस होइसे सो ए पुआली बिलाक आपनार खाकी केम्बेल आरु लोकल हा दुटा आमार यात मिक्स आसे जिबिलाक खाकी केम्बेल आमी कलर देखी इहतक आमी सिलेक्ट करिबो पारिम जे एतो खाकी केम्बेल एतो लोकल माने ए दरे या साउक एबिलाक कोलकाता बा विभिन्न देहर पर किनियोना पुआली न होय आमार जेतु इनक्यूबेटर आसे हेतु इनक्यूबेटर पर उलाइसु ए पुआली बिलाक एकदम फ्रेश पुआली होय हेतु साउक तपनर तीनि हो पुआली आसे आमार या साउक किमान दुनिया पुआली साउक बंदो कर बंधु अकल आज भिडिओ तो मैं एटा कारणे करी आसु आमार अहोमर मैक्सिमम फार्मारे किसुमान प्रब्लेमत भुगिसिले ए प्रब्लेम तो होइसे जे पुआली लैसे 200 बा 100 पुआली लैसे तारे 70 टा मान पुआली मरिगोल केतिया मरिगोल 3 4 दिन पिसते पुआली बिलाक मरिगोल जते गाड़ी पा नमाय ब्रुडिंगत राखिसे भाले आसे 3 4 दिन पिसत ये पुआली बिलाकर मृत्यु हो गल सो इतना कब पारे ये पुआली बिलाकर हठात मृत्यु क्यों हो गल एक प्रब्लेम ना भल पुआली आसिले किंतु मृत्यु हो गल सो आज आप कब विचार ये पुआली बिलाकर क्यों मृत्यु है बंधु अकल जीवन पुआली आपुनी आनिसिले एबिलाक पुआली आपनार मालदा शिलीगुड़ी कलकत्ता एबिलाक जेगार पर आहे बहुत कष्ट करी पुआली बिलाक आहे अपनार डेढ़ दिन दुई दिन एनेकुआ मानत पुआली बिलाक माने अनाहारे आहे ए जेगार पर आही जितु जेगात आरो आपनलोग जिबिलाक आमार फार्मर आसे अहोमर हे फार्मर हकल तो डायरेक्टली हे जिबिलाक कलकत्तार जिबिलाक हेचारी आसे हे हेचारी लगत तो डायरेक्ट कन्टेक्ट करिबो नोवारे बा कन्टेक्ट करिलेउ हे पुना हे पुआली तेक तेउलुके आनिबो नोवारे डायरेक्टली और बहुत पुआली आनबल इतना कि करे आमार जिबिलाक बेपारी आसे हे होकले हे बिलाक पुआली किनी आने तो किनी आनी डेढ़ दिन आहे हे जेगार पर हाँ कलकत्ता कलकत्ता जिबिलाक हेचारी आसे हे हेचारी होकले डायरेक्ट निदिए हिते कि करे आपनार किसुमान तात माने सेल्समेन आसे माने 3 4 टा हेचारी पर कलेक्ट करे तो एनेको होबो पारे हेचारी आपनार किसुमान हेचारी 20 किलोमीटर दूरत किसुमान हेचारी आपनार 50 किलोमीटर दूरत तो हेबिलाक हेचारीर पर पुआलीबिलाक केरिंग करी माने आरो तात एदिन जायगे एटु करी करी जे एटु हेचारीर पर माल आनिसु हेटुर पर माल आनिसु हां एनेकुआ करी करी आरो एक एक दिन जायगे तो टोटल आपनार डेढ़ दिन आरो एक दिन हां दुई दिन आधा दिन आरो माने आढ़ाई दिन माने जायगे नुखुआके पुआलीबिलाक सो कि होय जेतिया आपनार एटा होरु पुआली जिबिलाक हाहर पुआली बा मुर्गीर पुआली हिहतक 72 घंटा राखिबो पारिबो नुखुआके कारण जेतु कुहुम थाके हां कोनिर भितरत हे कुहुमटु हिहत पेटर भितरत हुमाय जाय हिहत पेटर भितरत माने हुमाय जाय हेतु दि हिहते खाद्य आहरण करिबो पारे 72 घंटा किन्तु मुर्गीटु आपुनि राखिबो पारे मुर्गी बस्तुटु अलप हार्ड होय कठिन होय किन्तु हार्डटु एनेकुआ बस्तु एतु अलप इफाल इफाल होले ए बस्तु मरिबोले धरे सो आमार जिबिलाक हे सेलार आसे अहोमर हे अकले जिबिलाक किनि आने पुआलीबिलाक आनी हिहतर जेगात राखे अलप समय राखि तार पिसत आपुनार किसुमान 30 किलोमीटर किसुमान 20 किलोमीटर 50 किलोमीटर बा नगावर एजने आनिले तो हेजने डिब्रुगढ़ दिबले होले आरो आपुनार प्राय एक दिनर दरकार एक दिन माने धरक आरो 7-8 घंटार दरकार आरो तो हेतु करि करि जिजन मानुहे किनिबो तेखेतर आरो निजर घरत सेटअप करितो करुते आरो प्राय 2 घंटा 3 घंटा समय दरकार तो एनेकुआ करी करी कि होय लास्टत पुआलीबिलाक एकदम अवस्था माने नायकिया हो जाय जार कारणे हां आमार ए पुआलीबिलाकर मित्र होय बंधु अकल एनेकुआ प्रब्लेम भुगितका फार्मर आसे नेकि आमार सब्सक्राइबर बा आमार भिडियो साइ थका कोनोबार फार्मर जदि आसे हां आगते एनेकुआ प्रब्लेमत पड़ी हां हतकरा 70 टा 80 टा बा 50% पुआलीर मित्र होइसे
তেনেহলে আপোনালোকে প্লিজ কমেন্ট বক্সত কমেন্ট কৰক, যাতে আমাৰ বেলেগ ফার্মাৰ বন্ধুসকল এই ধৰণৰ প্ৰবলেমত নপৰে আৰু লছৰ সম্মুখীন নহয়। সো বন্ধুসকল প্লিজ আপুনি যদি এনেকুৱা প্ৰবলেম পাইছে, কাৰণ মোক বহুতে ফোন মাৰিছিলে তেতিয়া যে দাদা মই এনেকৈ এনেকৈ মই পোৱালি আনিছিলোঁ, পোৱালি এই অৱস্থা, মই কি কৰিম এতিয়া। তো মই সেইটো সময়ত কোনো মানে মেডিচিনৰ ব্যৱস্থা কৰিব পৰা নাছিলোঁ, কাৰণ মই গম পাইছিলোঁ যে এনেকুৱা এনেকুৱা হয়, যাৰ কাৰণে মই কোনো মেডিচিনত মানে দিব পৰা নাছিলোঁ আৰু কোনো মেডিচিন কামো নকৰে, এইটো টাইমত ডাইৰেক্ট মৰি যায়। সো বন্ধুসকল প্লিজ যদি আপোনালোক কোনোবাই ভুগিছিলে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰক, আমাৰ অইন ফাৰ্মাৰসকলক সহায় কৰক। সো বন্ধুসকল যদি আপোনালোকৰ হাঁহৰ পোৱালিৰ দৰকাৰ হয় তেনেহ'লে আমি এটা ব্যৱস্থা কৰিম অসমত হেচিং হোৱা, কাৰণ আমাৰ যিটো মোৰ যিটো হেচাৰী আছে হেচাৰীত আপোনাৰ প্ৰডাকশ্যন হয়, কিন্তু এইবিলাক আগতীয়াকৈ বুকিং হৈ যায় আৰু যিমানখিনি লাগে সিমানখিনি কৰিব নোৱাৰোঁ, কাৰণ এটা ইনকুবেটাৰ চলাবলৈ হ'লে হাঁহৰ যিটো ফাৰ্মৰ কণী আছে সেইটো কণী দৰকাৰ হয়। চ' এইবিলাক কণী নাই অসমত, মানে ফাৰ্মাৰসকলে কণী প্ৰডাকশ্যনৰ ফাৰ্ম নকৰে, যাৰ বাবে আমি এইবিলাক ইনকুবেটাৰ দি উলিয়াবও নোৱাৰোঁ। চ' এইবিলাক বেছিভাগ পোৱালি বাহিৰৰ পৰা আহে, কিন্তু গুৱাহাটীত আছে ডাঙৰ ডাঙৰ হেচাৰী, যদি আপোনালোকৰ দৰকাৰ হয় আমি তাৰ পৰা আনি আপোনালোকক দিব পাৰিম, কিবা এটা আপোনাৰ কিবা এটা খৰচ আপোনালোকৰ পৰি যাব। সো আপোনালোকে যদি লাগে আমাৰ লগত যোগাযোগ কৰিব পাৰে, আমি আপোনালোকক আনি দিব পাৰিম। আৰু বন্ধুসকল আপোনালোকক এটা অফাৰ দিবলৈ খুজি আছোঁ, মানে যিসকল আমাৰ ফাৰ্মাৰ আছে অসমত বিভিন্ন ফাৰ্ম কৰিবলৈ পইচা লৈ ৰেডি আছে, মই সেইসকলক এটা ছাজেষ্ট কৰি আছোঁ, যদি আপোনালোকে ফাৰ্ম কৰি আছে প্লিজ কণী প্ৰডাকশ্যনৰ এটা দুটা ফাৰ্ম কৰক। যদি কোনোবাই মুৰ্গী পুহিব বুলি ভাবি আছে তেখেতে লোকেল মুৰ্গীৰ কণী প্ৰডাকশ্যনৰ এটা ফাৰ্ম কৰক, হাঁহ যদি পুহিবলৈ ভাবি আছে তেনেহ'লে কণী প্ৰডাকশ্যনৰ হাঁহৰ ফাৰ্ম কৰক, কাৰণ আপোনালোকক 100% আমি 100% আপোনালোকক মই হেল্প কৰিব পাৰিম, কাৰণ আপোনালোকৰ যিটো কণী হয় সেই কণীটো ডাইৰেক্ট আমাৰ লগত যোগাযোগ কৰি আমাৰ তাত বিক্ৰী কৰিব পাৰিব উচিত দামত। বৰ্তমান পাৰ পিচ চলি আছে 13-14 টকা, এইটো আপোনাৰ হেচিং কণী। যদি আপোনালোকে পাৰে এই ধৰণৰ ফাৰ্ম কৰক, আমি আপোনালোকৰ পৰা কণী লৈ আহিম, আমাৰ 20 দিনত 25 দিনত বা 1 মাহ মূৰে মূৰে প্ৰায় 7-8 হাজাৰ কণীৰ দৰকাৰ হয়। এই 7-8 হাজাৰ কণীৰ যদি আপোনালোকে দিব পাৰে আপোনালোকৰ ভাল প্ৰফিট হ'ব। যদি বাহিৰৰ পৰা এই ধৰণৰ পোৱালি অনা হয় আৰু আমাৰ ফাৰ্মাৰসকলে লয় তেনেহ'লে বহুত পোৱালিৰ মৃত্যু হ'ব, আৰু বহুত আপোনাৰ লছৰ সন্মুখীন হ'ব। চ' আপোনালোকে প্ৰডাকশ্যন কৰক, আমি আপোনালোকৰ পৰা কণী লৈ আহিম আৰু আমি প্ৰডাকশ্যন কৰিম, আমাৰ পৰা আপোনালোকে ফ্ৰেছ পোৱালি নিব পাৰিব অসমৰ চুকে কোণে। চ' বন্ধুসকল যদি কোনোবা কৰিব বুলি ভাবি আছে মোক যোগাযোগ কৰিব, মই আপোনালোকক কিছুমান টিপছ দি দিম, বা ডাঙৰ হাঁহ ক'ত পাব, ডাঙৰ মুৰ্গী ক'ত পাব, মই সেইটো ব্যৱস্থা কৰি দিম। বা যদি কোনোবাই লোকেল মুৰ্গী বিক্ৰী কৰিব বুলি ভাবি আছে তেনেহ'লে আমাৰ লগত যোগাযোগ কৰক, আমি কিছুমান ফাৰ্মাৰক আমি দিব পাৰিম। চ' বন্ধুসকল সেইটো বিষয়ত এটা ভিডিঅ' নেক্সট বনাম, যাৰ বাবে ভাল হ'ব, কাৰণ এইটোত কিছুমান ফাৰ্মাৰ আছে ফাৰ্ষ্ট 1 মিনিট ভিডিঅ' চাই ভিডিঅ'টো বেক মাৰি দিব পাৰে, লাষ্টত কি কৈছিলোঁ এইটো নাচাবও পাৰে, বহুত ইম্পৰ্টেণ্ট কথা। চ' সেইটো দি আৰু এটা ভিডিঅ' বনাম। চ' আজিৰ ভিডিঅ'টো মই এইখিনিতেই সমাপ্ত কৰিছোঁ, যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আৰু আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। বন্ধুসকল মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক, কাৰণ ইয়াত সদায় মীন পালন পশুপালন এইবিলাকৰ বিষয়ৰ ওপৰত ভিডিঅ' আপলোড দিবলৈ মই চেষ্টা কৰোঁ। আপুনি যদি মীন পালন পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত আছে বা এইবিলাক কাম কৰিম বুলি ভাবি আছে তেনেহ'লে অসমৰ কৃষি কথা নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক। বন্ধুসকল ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।